নামজপৰ ক্ৰমে ঐশ্বীফল দান কৰে গতিকে এই ক্ৰম মানেনো কি ক্ৰমৰ কেইটা স্তৰ আছে প্ৰতিটো স্তৰৰ ফলসমূহ কেনেধৰণৰ ইয়াৰ উপৰি প্ৰাতস্নান কি মানুহে কিয় প্ৰাতস্নান কৰিব লাগে এইসমূহ সংশয়ৰ নিৰাকৰণ কৃষ্ণগুৰু প্ৰভু ঈশ্বৰৰ শ্ৰীমুখে দিছে পোনপ্ৰথমে পৰম কৃপালু গুৰু ঈশ্বৰৰ শ্ৰীচৰণত শতকৌতি সেৱা জনাই আপোনাৰ হওক ঈশ্বৰৰ একান্ত ভকত ভক্তাৰ চৰণতো দাখি সেৱা নিবেদিছোঁ লগতে ৰৈ যাব পৰা ভুল ত্ৰুটিৰ বাবে ক্ষমা বিচাৰি কৃষ্ণগুৰু প্ৰভু ঈশ্বৰৰ শ্ৰীমুখ নিশ্ৰিত উপৰোক্ত সংশয়সমূহৰ নিৰাকৰণ আমি নিমিত্ত হৈ আপোনাৰ হ'বলৈ আগবঢ়ালোঁ লীলাপুৰুষ কৃষ্ণগুৰু প্ৰভুইশ্বৰে কটাক্ষ নয়নে স্মৃতি হাঁহিৰে সমস্তৰ প্ৰতি কৃপা বৰীন কৰি ক'লে ক্ৰম মানে হ'ল ক্ৰমশ অৰ্থাৎ একাদিক্ৰমে সদগুৰু প্ৰদত্ত যুগনাম সদগুৰুৰ শ্ৰীমুখ নিশ্ৰিত বাক্য অনুসৰি যেতিয়া পালন কৰা হয় তাকে ক্ৰম বোলে অৰ্থাৎ গুৰুবাক্য অনুসৰি নিৰ্দিষ্ট সময়ৰ বাবে গুৰুপ্ৰদত্ত পৰম ব্ৰহ্ম কৃষ্ণগুৰুৰ নাম অবিৰাম জপ কৰাই হ'ল ক্ৰম মহামহা সংকটৰ সময়ত একেৰাহে তিনি ঘণ্টা ন ঘণ্টা বাৰ ঘণ্টা চৌবিছ ঘণ্টা বাসত্তৰ ঘণ্টা এনেকৈ নাম জপ ক্ৰমৰ ব্যৱস্থা এশৰণ নাম ধৰ্মত আছে ক্ৰম মানুহে দিব নোৱাৰে কেৱল সৎগুৰুৱেহে দিব পাৰে ক্ৰমৰ দ্বাৰা মনোবঞ্চ পূৰ্ণ হয় ক্ৰমৰ মাজত পৰাপক্ষত উঠি নোযোৱাতো ভাল শৌচ প্ৰস্ৰাৱৰ বাবে উঠি গ'লেও আসন খালী কৰিব নালাগে পৰাপক্ষত অনাহাৰে বা লঘু আহাৰ গ্ৰহণ কৰি ক্ৰমত বহিব লাগে নামজপৰ ক্ৰমৰ ছয়টা স্তৰ আছে প্ৰথমতে একেৰাহে এঘণ্টা ক্ৰম কৰিলে শৰীৰ আৰু পৰিয়ালৰ মাজত শান্তি সম্প্ৰীতি আনন্দ বৃদ্ধি হয় দ্বিতীয়তে একেৰাহে চৌবিছ ঘণ্টা ক্ৰম কৰিলে নিজৰ শুদ্ধ হয় তৃতীয়তে একেৰাহে বাসত্তৰ ঘণ্টা ক্ৰম কৰিলে ইন্দ্ৰিয় দমন হয় ৰোগ ব্যাধি নাশ হয় চতুৰ্থতে যদি গুৰুবাগ্যমতে একেৰাহে এশ বিশ ঘণ্টা এক চিটে ক্ৰম কৰে তেতিয়া ৰিপু দমন হয় আৰু দিব্য শক্তি লাভ হয় পঞ্চমতে একেৰাহে দুশ চল্লিছ ঘণ্টা ক্ৰম কৰিলে দেহৰ কালশক্তি আৰু ৰুদ্ৰ শক্তি বস হয় ষষ্ঠতে একেৰাহে পাঁচশ চাৰি ঘণ্টা নাম জপ ক্ৰম কৰিলে মহাশক্তি বস হয় জ্ঞান চৈতন্য লাভ হয় কাই মন বাক্যৰে সদায় গুৰুপ্ৰদত্ত নামজপ কৰিব লাগে আন্তৰিক ভাৱৰ জৰিয়তে হৃদয়ত নামজপ কৰিলে তাৰ দ্বাৰা বিষ্ণু জ্ঞান প্ৰাপ্ত হয় নামজপ ক্ৰমৰ দ্বাৰা সৃধিষ্ঠিত ভগৱানৰ লগত সংযোজিত হ'লে হৃদয়ত গুৰু ঈশ্বৰৰ ৰূপ প্ৰকাশ হয় শৰীৰ নাম চৈতন্যময় হয় ভগৱত উপলব্ধি হয় পৰম গুৰুজনাই জগতবাসীক মহাকৃপাদান কৰি প্ৰাতস্নান সম্পৰ্কে ক'লে এনেদৰে ৰাতিপুৱা অৰ্থাৎ প্ৰাতকালতে গা ধোৱাকৈ প্ৰাতস্নান বুলি কোৱা হয় প্ৰাতস্নানক উষা স্নান বুলিও কোৱা হয় প্ৰাতকালতে সদায় পঞ্চভূতী দেহৰ শৰীৰ প্ৰক্ষালন কৰিব লাগে প্ৰাতস্নান কৰোঁতে ঈশ্বৰৰ নাম স্মৰণ কৰি ভক্তি কৰি স্নান কৰিব লাগে প্ৰাতস্নান মনুষ্য জীৱনৰ বাবে অত্যাৱশ্যকীয় আৰু উপকাৰী সূৰ্যোদয়ৰ প্ৰায় ডেৰ ঘণ্টাৰ পূৰ্বৰ সময়ছোৱাত পৰিৱেশ বায়ু প্ৰদূষণ শব্দ প্ৰদূষণ আদিৰ পৰা মুক্ত হৈ নিৰ্মল হৈ থাকে সেয়ে এই সময়ছোৱাত স্নান কৰিলে মনৰ সৌমতা লাভ কৰি ব্ৰহ্মগুণ লাভ কৰিব পাৰে এই সময়ছোৱাক ব্ৰহ্ম মহ বুলিও কোৱা হয় কাৰণ এই সময়ছোৱাত প্ৰকৃতিয়ে সৌমতা লাভ কৰে ৰাতিৰ টোপনিয়ে শৰীৰৰ কোষসমূহলৈ যি জৰতা কৰ্মৰ প্ৰতি এলাহ কঢ়িয়াই আনে প্ৰাতঃানে সেইবোৰ দূৰ কৰে হৃদপিণ্ড হাওঁ ফাওঁ আদিৰ অৱসাদ দূৰ কৰে আৰু কৰ্মক্ষম কৰে শৰীৰৰ কোষবোৰৰ সতেজতা বৃদ্ধি কৰে প্ৰাতঃানে উচ্চ ৰক্তচাপ হৃদৰোগ মধুমেহ স্নায়ুতন্ত্ৰৰ দুৰ্বলতা আদি আঁতৰাই স্মৃতিশক্তি বৃদ্ধি কৰে প্ৰাতস্নানে মানৱ মনৰ একাগ্ৰতা বৃদ্ধি কৰে প্ৰাতঃানৰ লগতে মধ্যাহ্ন স্নান অপৰাহ্ন স্নানো কৰিব লাগে এই তিনিওটা স্নানে ঈশ্বৰ ভক্তিৰ পৰিপূৰক জয় কৃষ্ণ গুৰু